এনেকুৱা পৰিৱৰ্তন আৰু হ'ব লাগে তাৰমানে যাতে মানুহ মানে পৃথিৱীৰ পৰা নোহোৱা হৈ যায় আৰু এনেকুৱা পৰিৱৰ্তন মানে বিচাৰি আছো আৰু আগতে যদি আছিল 70 টকা লিটাৰ এতিয়া 100 টকা লিটাৰ আছে সেইটোৱে পৰিৱৰ্তন বজাৰ পৰা আমি ৰাতি 10টালৈকে ভাড়া মাৰিলোঁ আমাৰ ইমান টকা নাই আধা পইচা লৈ যায় আধা পইচা তেল ভৰোঁতে যায় থাকিলে কি আমাৰ সেইটোতো আৰু বাপে ডকাই টোল গেট এখন বহাই পেলাই এখন এটা এটা ডকাইটি বিচাৰে কোনো ৰাস্তাৰ মেইনটেনেঞ্চ নাই ৰাস্তা গোটেই ভাঙা বিচলে এখন চৰকাৰে অকণমান তেলৰ দাম হ'লে কমাই দিব ন কি কৰিম কওকচোন এতিয়া কেনেকৈ খাম কেনেকৈ জীয়াম আমি গুৱাহাটীত পেট্ৰলৰ বৰ্ধিত মূল্য 100 ঘৰ অতিক্ৰম কৰাৰ পিছতেই এতিয়া ক্ষোভত ভাগি পৰিছে সাধাৰণ জনতা বা প্ৰেমটো গমেই পোৱা নাছিলোঁ মইতো স্কুলৰ পৰা ডাইৰেক্ট ইয়াত ভৰাবলৈ আহিছোঁ একদম বেয়া কাম কৰিছে এইটো পেট্ৰলৰ দামৰ পৰাইতো চব বস্তুৰ দাম বাঢ়ি গৈ আছে ইমান বেছি দাম বাঢ়ি গৈ আছে মানুহক তাৰমানে চেপি চেপি খাইছে যদি পাঁচ বছৰ আগত যদি চায় এই যে হাজিৰা কামৰা মানুহে কিমান পাইছিল দিনত 200 টকা 150 টকা পাইছিল আজিকালি পায় 500 টকা পায় চব জিনিসৰ লালা বস্তুৰ দাম বাঢ়ি আছে তেনেহ'লেতো পেট্ৰলৰ বাঢ়িবই আৰু পেট্ৰলৰ যদি 500 টকা যদি লিটাৰ হয় মই গাড়ী কম চলাম বাইক বেছি চলাম আমিও কমি আহিব লাগিব তাৰমানে মানে সেই সেইটোকে কৈছোঁ যে আমি মানে ইফালে দাম বাঢ়ি আছে আমাৰ বস্তুৰ কোৱাণ্টিটিটো কমি যায় আছে চৰকাৰক এইটোৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু এনেকুৱা পৰিৱৰ্তন আৰু হ'ব লাগে তাৰমানে যাতে মানুহ মানে পৃথিৱীৰ পৰা নোহোৱা হৈ যায় আৰু এনেকুৱা পৰিৱৰ্তন মানে বিচাৰি আছোঁ আৰু আৰু আমাক পাগল কৰি দিছে এতিয়া পাগল হৈ গৈছোঁ কিমান কিমান কষ্ট কৰিম আমি কষ্ট কৰি নিজৰ ঘৰত চাউল এমুঠি নিবৰ কাৰণে পইচা নাই বজাৰ পৰা আমি ৰাতি 10টালৈকে ভাড়া মাৰিলোঁ আমাৰ ইমান টকা নাহে আধা পইচা লৈ যায় আধা পইচা তেল ভৰোঁতে যায় আমি সদায় শুনি আছোঁ যে ইণ্টাৰনেশ্যনেল মাৰ্কেটত তেলৰ বেৰেলৰ দাম কমিছে মই কি আৰ্থিক নীতি মই বুজি পোৱা নাই আজিলৈকে আমিওতো ইকনমিক্স পঢ়িছোঁ তে ঠিক ইলেকশ্যন অহাৰ আগে আগে তেল বাঢ়ে দাম বাঢ়ে ঠিক ইলেকশ্যন যোৱাৰ পিছতে বস্তুৰ দামো কমে তেলৰ দামো কমে গতিকে এই অংকটো আজিলৈকে বুজি পোৱা নাই গতিকে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক মই এটাই প্ৰশ্ন কৰিব বিচাৰোঁ আপোনালোকৰ মাধ্যমেদি যে আমি কি সৰ্বসাধাৰণ ৰাইজে ইয়াৰ পৰা কি আমি সকাহ পাম নেকি কাৰণ পৰিৱৰ্তন নোহোৱা কাৰণ আগতে যদি আছিল 70 টকা লিটাৰ এতিয়া 100 টকা লিটাৰ আছে সেইটোৱে পৰিৱৰ্তন সাধাৰণ মানুহৰ প্ৰব্লেম মানে আমাৰ আমাৰ মানুহে প্ৰব্লেম হৈছে এতিয়া চলাৰ অসুবিধা হৈ গৈছে আমি তেলে ভৰাম আমি সংসাৰে চলাম দাম একেই দিয়ক একেই হৈছে দাম বাঢ়ি আছে আজি বাঢ়িছে আকৌ কালি 2 টকাৰো বাঢ়িব অসুবিধাটো সকলোৰে হ'ব সেনেহেন সৰু ডাঙৰে চবৰে গাড়ী আছে সেনেহেন নোৱাৰো বেছি দাম বাঢ়িলেনো কেনেকৈ আনিম কিবা কৰি যাব লাগিব আৰু গাড়ী চাড়ি গাড়ীৰেতো ভাড়া বাঢ়িয়ে আছে ক'ত গুৰুত্ব দিছিলোঁ গুৰুত্ব দিলে আৰু ইমান দাম বাঢ়ি আছেনে বস্তুবিলাকৰ চবৰে দাম বাঢ়ি আছে সমস্যা মানে ধৰক এতিয়া চৰকাৰে যদি অলপ তেলৰ দামটো কমাই দিয়ে আমাৰ নিচিনা মধ্যম মানুহৰ কাৰণে বহুত ভাল হ'ব আৰু